গায়ত্ৰীজ কিচেনলৈ মই স্বাগতম জনাইছোঁ। আজি মই পটলত পুৰ দি পেলাই এটা গ্ৰেভি বনাম। আহকচোন আপোনালোকেও চাব মইনো কেনেকৈ এই গ্ৰেভি বনাওঁ। এই গ্ৰেভিটো খাবলৈ বৰ টেষ্টি হয়। তাৰ বাবে মই পটল লৈছোঁ। পটলকেইটা এনেকৈ ওপৰৰ চুচটো গুচাই এফালে অলপ ডাঙৰকৈ আৰু এফালে সৰুকৈ কাটি ল'ব। এখন চামুচৰ সহায়ত লাহে লাহে পটলৰ ভিতৰৰ কোমল অংশখিনি উলিয়াই ল'ব লাগিব। উলিয়াওঁতে অতি সাৱধানে উলিয়াব লাগিব যাতে পটলটো ফাটি নাযায়। এনেদৰে গোটেইখিনি অলপ অলপ কৰি উলিয়াই ল'ব। মই গোটেইকেইটা পটল লাহে লাহে এনেকৈ উলিয়াই লৈছোঁ। এতিয়া এই পটলৰ কোমল অংশখিনি দেখিছে, গোটেইখিনি মই কেনেকৈ উলিয়াই লৈছোঁ। আপোনালোকেও এনেকৈ উলিয়াই ল'ব। এতিয়া মই এটা মিক্সিত এইখিনি ভৰাই ল'লোঁ আৰু লগতে এটা পিঁয়াজ মই ডাঙৰ ডাঙৰকৈ কাটি দিম। এটুকুৰা আদাও দিছোঁ। দুটা জলকীয়া আৰু অকণমান নিমখ দিলোঁ। এইখিনি মই এটা ফাইন পেষ্ট বনাম। এতিয়া কেৰাহী গৰম কৰি তাতে অকণমান তেল দিলোঁ। তেল গৰম হ'লত পিহি লোৱা পটলৰ কোমল অংশখিনি ইয়াতে দি পেলাই অলপ সময় ভাজিম। ইয়াতে আধা চাহ চামুচ হালধি দিছোঁ, আধা চাহ চামুচ জিৰা গুড়ি, সোৱাদ অনুসৰি নিমখ আগতেও মই দি থৈছোঁ, সেইকাৰণে এতিয়া অকণমান দিছোঁ। এইখিনি 5 মিনিট সময় এনেকৈ ভাজিম যাতে পানীটো ইয়াৰ শুকাই যায়। 5 মিনিটৰ পিছত ইয়াতে মই গ্ৰেট কৰি ৰখা অলপমান পনীৰ দি দিলোঁ। পনীৰখিনি দি এতিয়া ভালদৰে আকৌ ভাজিম। আপোনালোকৰ ওচৰত পনীৰ নাথাকিলে আলু বইল কৰি এনেকৈ দিব পাৰে, নাইবা গাখীৰৰ চানা থাকিলে সেইটোও দিব পাৰে। সকলোৰে টেষ্টবিলাক বেলেগ বেলেগ হয়। ইয়াতে মই 1 চাহ চামুচ জালুকৰ গুড়িও দি দিলোঁ। দি এইখিনি এতিয়া সম্পূৰ্ণ ভাজ খোৱালৈকে ভাজি ৰাখিম। এয়া দেখিছে সকলো মিলি গৈছে মছলাৰ লগত। এতিয়া এখন চামুচৰ সহায়ত মই অলপ অলপকৈ পটলখিনি মছলাখিনি ভৰাই দিম। পটলটো ভিতৰটো সম্পূৰ্ণৰূপে পুৰ হ'ব লাগিব, নহ'লে পিছত ওলাই আহিব। এনেদৰে সকলোবিলাক ভৰাই ল'ম। এতিয়া সেই ডাঙৰকৈ কাটি ৰখা পটলৰ টুকুৰাটো ইয়াত দি পেলাই মই এডাল টুথপিক দি পেলাই বন্ধ কৰি দিম, যাতে ভিতৰৰ পুৰখিনি ওলাই নাহে। এতিয়া এখন কেৰাহীত তেল দি দিলোঁ। তেল গৰম হ'লে পুৰ ভৰোৱা পটলখিনি মই অলপ সময় ভাজি ল'ম। পটলত এনেদৰে পুৰ ভৰাই পেলাই বনালে খাবলৈ বৰ টেষ্টি হয়। আপোনালোকে আগে পিছে বনাইছেনে বাৰু? নাই বনোৱা যদি বনাবচোন। এয়া দেখিছে পটলখিনি ধুনীয়াকৈ ভাজি লৈছোঁ। পটল ভজা হৈ গ'ল। মই এতিয়া এখন প্লেটত এইখিনি উলিয়াই ল'ম।
সেইখিনি তেলতে মই এটা বিলাহীৰ পেষ্ট বনাই ৰাখিছিলোঁ, সেইখিনি দি অলপ সময় ভাজিম। ইয়াতে আধা চাহ চামুচ মই জলকীয়া গুড়ি, আধা চাহ চামুচ জিৰা গুড়ি, আধা চাহ চামুচ ধনিয়া গুড়ি দি দিলোঁ। দি পেলাই এতিয়া মছলাখিনি ধুনীয়া গোন্ধ ওলোৱালৈকে ভাজি থাকিম। মছলা ভাজ খালে তাতে মই 10-12টা কাজু পেষ্ট বনাই পেলাই দি দিছোঁ। আপোনালোকে কাজু নিদি পেলাই মগজ বটাও দিব পাৰে ইয়াতে। কাজু আৰু মছলাখিনি ভাজ খালে তাতে মই 1 গিলাচমান পানী যোগ কৰি দিলোঁ। গোটেইখিনি উতলাৰ পিছত তাতে ভাজি থকা পুৰ দিয়া পটলকেইটা দি পেলাই অলপ সময় উতলিবলৈ দিম। দহ মিনিটমান এনেদৰে উতলিবলৈ দিম। গেছৰ ফ্লেমটো মিডিয়ামত ৰাখিব। 10 মিনিটৰ পিছত চাওকচোন গ্ৰেভিটো ডাঠ হৈ আহিছে। আৰু ইয়াতে মই এতিয়া অলপমান কচুৰি মেথি দি দিছোঁ। কচুৰি মেথি দিলে ইয়াৰ গোন্ধটো বৰ ধুনীয়া ওলায়। এতিয়া মোৰ পুৰ দিয়া পটল হৈ গ'ল। মই এটা বাটিত প্লেটিং কৰিছোঁ। আপোনালোকে মোৰ ভিডিঅ'বিলাক চাই কেনে পাই জনাবচোন। লগতে মোৰ ভিডিঅ'বিলাক লাইক কৰিব, মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু কমেণ্ট কৰিব।